Bapero muku ko siya magro. Alright, so hey guys, kenekwa apnaloko khobor eneu sage bhale hobo aji akoloi ahisu apnalokor usoroloi eta notun rose video. Prothomote koi disu ei video tu okol entertainment purpose kane bonua hoise jate kuneo seriously noloi jodi loi tat mur kobologia eku nai tetia hole bolo deri nokoi video tu arambho koribo lage. Prothomote apnalokok dekhuabole loisu moi এটি সুন্দর গানৰ ভিডিও গানৰ নামটো হৈছে তেজপুৰৰ মায়াৰ জাল কেলা মায়াৰ জালে নে কেলা আল জাল বাল জাল বেঞ্চ চাই যাওক ভিডিওটো লক্ষীমপুৰৰ ছেলে আমি নৱশাতে বাৰি দাদাৰ বাৰি মছলাতে নানা চাইৰালি সত্যি আইও বুপাই সসমা তসমা একদম পুরা গুটে ভালুকৰ কেলা পকৰটো এ এন্টি ঝুনচক মাইছ নহয় একদম এনেকুৱা লাগিছে যে ভালুকৰ পকৰটো যে এনেকে লিকলিকাই আছে যে মুখ সন্মুখত তেনেকুৱা লাগিছে আৰু সাইডত থকা এইটো ফটা গেঞ্জি পিন্ধি উলাটো হেতু তহটা দুটাক দেখি এনেকুৱা লাগিছে থাকে ৰাতি পুৱা থাকে 20 টকা সুলাই খাই আহি ইয়াত কেলা মুজৰা কৈছে বেঞ্চত ভাগ লাউৰা নিকল লাউৰে पहली फुर्सत में निकल नो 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 सुलाय पेक दुटा माई एही केला इच्छा धारी नाक बनी गली वाह अकमान देरी पासत केला दुटा भालुक बनी जाबी तत केला मु थोप हे डायरेक्टर तो केला थोपरा तो सबले मन आसे हेतु केला गम ने पाइनी ना का निशा केंद्र का मानुहक जे केला भिडियो न लबले ने हेतु एके कंपनी ना एके हबो हेतु एके हबो सागे হিলিছে বে কেলা কসম হিলিছে বে নানে তই সানাতকে বেছি হিলাইছ সানাতকে তই বেছি হিলাইছ এই সানা চাই ল তোতকে বেছি হিলিছে কেলা এই নিশা কেন্দ্র গানটো তুই এই দিয়া নাই হিলা বলে ও আৰু কেলা এই জুনপে তোক চাই থৈ গৈছে নহয় এনেকে কৰি হি হি কেলা আজি তু তুলে মনত পেলাই আজি হি ৰাতি এই বু অটোৱা হটোৱা এই বু খেলা ওলাই থাকিলে আৰু মোৰ মুখৰ পৰা কিবা কিবিহে ওলাবগৈ নেক্সট নেক্সট আহিছে আমাৰ মাজত মুহিম বুঢ়া চিনি পায় নে টিকটকাৰ অল্ড মেন টিকটকাৰ যে মুহিম বুঢ়া এতিয়াও হিলাইছে যদি নাজানো পাছতে আগতে পাইছিলোঁ আৰু টিকটকৰ দিনতে মই বোলো ভিডিঅ' দুটামান পালোঁ নাই ইয়াকো অকণমান ধৰিয়ে দিওঁ আৰু বোলো বুঢ়াটো ককা তোমাৰ দাড়ি চুলি পকা এইটো বয়সত কিয় বাৰু তোমাৰ শুকান গুটি দুটা হিলোৱা আৰু এইটো বয়সতো ছোৱালী চাবলৈ যাবি তই বুঢ়া হলে কি ডাল হ'ব হয়নে দমেহে ক'ব দম দম মেইন মালত দম আছেতো এ ইয়ে হৈ নাবা আমাৰ ককাৰ ৰূপ কেইবাটাও কেতিয়াবা দৰা বনিব কেতিয়াবা ছোৱালী বনিব কেতিয়াবা আল বনিব কেতিয়াবা বাল বনিব আৰে অ' ককা আপুনি যোনটো বয়সত মানুহজনী আৰু ল'ৰা ছোৱালীৰ দেখভাল কৰিব লাগে সেইটো বয়সত কেলা এইবিলাকত আহি মুজুৰা কৰি আছেহি এইবিলাকেই হৈছে আমাৰ অসমৰ 15-16 বছৰীয়া নিব্বা নিব্বিৰ ৰাসলীলা বাপেক মাকহেঁতি চাগে ভাবিছে আমাৰ ল'ৰাটো ছোৱালীজনী কলেজলৈ গৈছে ভাল মানুহ হ'ব কিন্তু গমেই নাপায় যে ইয়াত আহি কেলা লাউৰা দে পাতি আছে সেইবুলি ওয়াল মতে গেল
Aru tohoti, junkhon bait kela lilimay koi ason hoy, he baikhon mur hago hobo lagisile. Toto kela hei kitat bhut jolkiya logay, hei kikhonot fevikwik marilu heten, ban chu. Ban! Pantamul. Sudah cuna. Muri ladu. Hati. Bimalka. Oh no. Kepik gold. Niri mana. Pare nare. Sudah tamul. Koi ladu. Bapero mutu kocok. Maksudu. So guys, video itu jadi hal paling tidak like, comment, share, and subscribe ke video channel itu. Aku lock by so energy rose video. Azile bye.